বর্তমান খেল তো হব কাবাডি খেল, চিনাকি কৈ দিছো এইটো। এজনী কি হল নামটো? নমস্কাৰ, মোৰ নাম চিৰি পৰিদৰি। এফালে কি আছিলে নামটো? নমস্কাৰ, মোৰ নাম চিৰি ধৰিত্ৰী পাতা। এফালে নমস্কাৰ, মোৰ নাম চিৰি বিকি বলৈ। এফালে নমস্কাৰ, মোৰ নাম চিৰি দীপাংকৰ দেৱী। নমস্কাৰ, মোৰ নাম চিৰি হুচেল দেউৰী। আৰু দুই নম্বৰ গ্ৰুপ। নমস্কাৰ, মোৰ নাম চিৰি অমলি দেউৰী। নমস্কাৰ, মোৰ নাম চিৰি বিচিত্ৰ বৰুৱা। নমস্কাৰ, মোৰ নাম চিৰি অজন পাতা। নমস্কাৰ, মোৰ নাম চিৰি মুচি দেউৰী। নমস্কাৰ, মোৰ নাম চিৰি লক্ষ্মী পাতা। অঁ, দুইটা টিমে ৰেডি হেণ্ডশ্বেকটো দি দিয়া জল্দি। বঢ়িয়া বঢ়িয়া, নিজৰ নিজৰ জেগাত সাজু হোৱা। ষ্টাৰ্ট হৈ গৈছে খেল। এ কেপ্টেইন গৈ আছে। এ কেপ্টেইন কেপ্টেইন আহিছে। কেপ্টেইন গৈছে, কিন্তু কেপ্টেইন গৈছে, কেপ্টেইন গৈছে। এইয়া বিচিত্ৰ বৰদলৈ টীমৰ পৰা এতিয়া অমজ্যোতি যাব, মাৰি যাব। এইয়া বিকি বৰদলৈ আহিব। এইয়া অৰ্জুন আহিব এতিয়া মাৰি। গৈছে গৈছে, এইফালে গৈছে। এতিয়া ইয়াত ধৰতি মাৰি যাব, যোৱা। ধৰতি পাতে আউট হৈ গৈছে, আউট হৈ গৈছে। এতিয়া আহিব মৌচি, মৌচি যোৱা। গৈছে মৌচি, আউট হৈ গৈছে, মৌচি আউট। বিচিত্ৰ বৰদলৈ ফালে তিনিটা আছে, বিকি ফালে দুটা আছে। এতিয়া পৰি আহিব। এই ধৰিছে ধৰিছে, কষ্ট কৰিছে কিন্তু বহুত। পৰি আউট হৈ গৈছে। এয়া বিকি বৰদলৈ অকলে আছে কিন্তু। ষ্টাৰ্ট, এয়া গৈছে। এয়া গৈছে লক্ষীমা আউট। এয়া বিকি বৰদলৈ গৈ আছে। গৈছে, কোনে কোনে গৈছে? অৰ্জুন গ'ল, অৰ্জুন আউট। এতিয়া অমৰজ্যোতি অকলে আছে, বিকি বৰদলৈ অকলে আছে কিন্তু। কষ্ট কৰিব লাগে এতিয়া। এয়া গৈ আছে। এয়া বিকি বৰদলৈ যাব এতিয়া, যোৱা যোৱা। এই প্ৰথম গ্ৰুপটো এইটো জিকিছে ফাৰ্ষ্ট, এতিয়া টু নম্বৰ ৰানিং। এতিয়া কেপ্টেইন মাৰি যাব এতিয়া, যোৱা। এয়া কেপ্টেইন আহিব বিচিত্ৰ বৰদলৈ। এয়া কেপ্টেইন, এয়া বিকি বৰদলৈ যাব এতিয়া। নাই, কোনো নগ'ল। এতিয়া অৰ্জুন আহিব। এয়া অৰ্জুন ষ্টাৰ গৈ আছে, ষ্টাৰ যোৱা অৰ্জুন। গোবিন্দ, গোবিন্দ গৈছে, এতিয়া গৈছে, ধৰিছে কিন্তু, ধৰিছে, গোবিন্দক ধৰিছে, গোবিন্দক ধৰি আছে, কষ্ট কৰি আছে কিন্তু। গৈছে গোবিন্দ আউট, গোবিন্দ আউট। এই অমৰজ্যোতি গৈছে, অমৰজ্যোতি গৈছে। পৰি আউট হৈ গৈছে। এয়া ধৰতি যাব এতিয়া, যোৱা। এতিয়া কোন আহিব? এয়া লক্ষীমায়ে গৈছে।
ya Lokhima ya dozon hai sekindu ya dhoise Lokhima dhoi ase go Lokhima out ya captain Mike goi ase ya anasi goi ase ya da kuna hibo dia thodi moina hibo ya thodi moina goi ase Hoisi hoisi kinu kosto koi ase are mana koi ase koi ase kinu bortoman captain ki nokole ase kinu captain nokole ase phile ase sai jon eta ka kun phile ahibo captain e phile ahibo e arjun jabo jua captain e hoise sima ahibo na captain e hoise kinu Captain and Hoyas, I didn't know. Oh, don't go in second day. Oh, don't go for Costa Voice Lord today. Go, sir. Hey, Captain the Miser. Captain Miser. Captain the Bodia. What the man? Yeah, I'll be sitting এটা ফাইনাল হ'ব ফাইনাল রেডি হোৱা দুটা ফালে এগেম এগেম হৈছে এটা ফাইনাল কিন্তু এ ক্যাপ্টেন কৈছে বিচিত বদলে লগত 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 ফাস্ট ফাস্ট এ ধৈছে কিন্তু ক্যাপ্টেন গ'ল ক্যাপ্টেন কইছে এ লাইভ চলি আছে ফাইনাল খেলিটা অজন অজন যাব অজন পাত লাইভ চলি আছে এ অজন কই আছে এ ধই আছে অজন ধইছি অজন ধইছি অজন কইছে অজন কইছে আ হ এ ধডি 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 খাইছে ধডি আউট হই গেছে এটা এ বিকি বলে আহিব এফালে অকল ছোৱালী দুজনী আছে যা মাই যা গৈ গোবিন্দ যাব এতিয়া গোবিন্দ ফাইনেল খেল গোবিন্দ গোবিন্দ আহি গৈছে এফালে দুজনীহে আছে এয়া গৈছে এফালে কিন্তু এজনীহে আছে দেই ফাইনেল খেল মৌচী অকলে আছে এতিয়া পৰি মাৰি যাব যোৱা এয়া পৰিক ধৰি আছে কষ্ট কৰি আছে কিন্তু পৰি গৈছে পৰি এয়া মৌচী অকলে আছে এবাৰ কেপ্টেইন যাব কেপ্টেইন গৈ আছে কষ্ট কৰা এ গ'ল এতিয়া বিকি বদলে টীমটো জিকি গৈছে এতিয়া এটা চিঞৰ লাগে এয়া খেল ফিনিচিং দিব এতিয়া নাচি দিছে অলপ এ খেল ফিনিচিং টাইম অলপ নাচি দিছে খেল ফিনিচিং টাইম ধন্যবাদ থাকিল